Hello friends, আজি মই আপোনালোকক এটো সিলাই দেখাম এই সিলাইটো বৰ ভাল লাগে মেখেলা চাদৰ কৰিব পাৰে মই এটা ঘন ঘনকে আকি মানে কৰি দেখাইছো আপোনালোকক আপোনালোকে হেৰেঙা হেৰেঙকে কৰিব খুব ঘন আছে এনেকেও দিব পাৰে কিন্তু ভাল লাগে খুব ধুনিয়া লাগে সিলাইটো আহকচোন এটো চাও কেনেকে কৰিছো প্ৰথমতে এনেকে বেজিটো এনেকে হুমুৱাই লব এনেকে হুমুৱাই লব তাৰপিছত এনেকে কৰি যাব তো দেখিছেনে বাৰু আপোনালোকে ভিডিঅটো চাওতে জুম কৰি লব তেতিয়া দেখিব এটো এনেকে
চক এখিনি এটু হৈ গল বৰ ধুনিয়া লাগে এনেকে কাপোৰত কৰিব সুন হেৰেঙা হেৰেঙকে কৰিব মই নে আপোনালোকক দেখাব কাৰণে গহনকে কৰি দেখাইছো খুবই ভাল লাগে খুব পটককনে হয় আপোনালোকে যদি ভিডিওটো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড সাবস্ক্রাইব কৰিব মোৰ চেনেলটো আগলৈ মই আৰু এমব্ৰইডাৰী এনেকে দেখাই থাকিম আপোনালোকক আজি ভিডিওটো মই ইমানতে সামৰণি মাৰিছোঁ নমস্কাৰ।